নমস্কার, কেনে আছে আপনালোক? আশা রাখিছো আপনালোক সকলো ভালে আছে। আর আজি মই উপস্থিত আছোহি, ঠিকছে নহয়, চাহ বাগানৰ মাজত। আর চাহ বাগানৰ মাজত উপস্থিত হৈছোহি মানে ইয়াত আজি আমি এডোখৰ ধুনীয়া জেগা দেখি গলো ৰাতিপুৱা ঘাঁহ কাটোতে। ভাবিলো ইয়াতে আজি দুপৰীয়াৰ সাঁজটো খাওঁ। লগত আহিছে মোৰ লগত এই কণমানি আহিছে, এইবিলাক এয়া মোৰ ভণ্টিহঁত আহিছে, এইফালে দুটা গৈয়ে আছে আগত চাইকেল লৈ। বাগানৰ এটা ধুনীয়া পৰিৱেশ, নিৰিবিলি পৰিৱেশত ভাবিলো আজি দুপৰীয়াৰ ভাত সাঁজ, মানে পাঁচবেলাৰ ভাত সাঁজ খাওঁ, লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলো, সেয়ে আজি এই ব্লগটো প্ৰস্তুত কৰা হ'ল। গতিকে চাই থাকিব ব্লগটো, দেখুৱাম আপোনালোকক কেনেদৰে কি কি খাওঁ, সকলোখিনি দেখুৱাই যাম এই ভিডিঅ'টোৰ যোগেৰে। নদী পাৰত, অ' নদী পাৰত খাম বাগানৰ হোলা মাজত। অঁ অঁ ভাল লাগে এনেকুৱা নিৰিবিলি পৰিৱেশত এসাঁজ খাই বা অলপ সময় কটাই ভাল লাগে, মনটো বহুত ফ্ৰেছ হৈ যায়। আচলতে সেইটো কাৰণে অলপ ওলাই আহিব লাগে মানুহ এনেকুৱা পৰিৱেশত। চৰিখিতে আজি বাহানাম খানাটো আৰু ইয়াতে খাম। মাইকটো ওচৰ নলয়বা, দেখা মানুহ ফাটি যাব মাতটো। জুই কোৱা হেৰি কৰি দেখোন অলপ বৰাই দে, কৈছো
কি আমার খানা বনায় প্রায় সম্পূর্ণ হয়েছে গিয়ে আলুটা পিছিলে আমি খাব পারি ধুনিয়া মাংস আর মাংসর পিসটা অল্প ডাঙর ডাঙর করা হয়েছে পিস ধুনিয়া কোথায় ভাই এতিয়া আমি খানাটো খাই লওঁ। সন্ধিয়া হৈ আহিলে এতিয়া প্ৰায় কেইটা বাজিলে বাৰু? পাঁচটা ছয়, পাঁচটা ছয় হ'লেই গতিকে খাই বৈ লওঁ। বা ছোৱালীহঁত বা দে মাংস দিয়া, মাংস দিয়া হয়া তোমাৰ চুম চুম হৈ ল খেতা ল দি দিয়া না এ ল এ মই ল'ব নাই বহিব কত তেল দিলে ঢালি যথেষ্ট ধুনীয়া হৈছে, ঠেঙ দেখাই আছো। লোকেল মাংস, লোকেল কুকুৰা কেনেকুৱা আছে ভাই? হাঁ লেগ পিচটো আমাৰ ফালে খাই আছে ভণ্টিহঁতে। মাংস দেখুৱাই দে ভাইটি, দেখুৱাই দে ঠিক আছে, খাই লওঁ আমি। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব, কমেণ্ট এটা কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে নতুনকৈ চাই আছে, আৰু কাষত থকা বেল আইকনটো দবাই দিব। তেনেহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত। ধন্যবাদ। পথাৰৰে হবিনে ৰুণি জাপি তুমুৰত লৈ বুকাদিনে বেলি একাঠো পানীৰে জপং জপং কৰি তাকো নাজানো
Picnic, Kalua, Halagila, Bonashila, Duboma, Testica, Kalua, cut, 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 cut,